Hello and welcome বন্ধুসকল Startube Assamৰ অন্য এটা ভিডিঅলৈ আপোনালোকক জনাইছো স্বাগতম আজি ভিডিঅৰ মূল বস্তু হৈছে অসম গৌৰৱ তথা ভাৰত বিখ্যাত ভাৰত গৌৰৱ লাভলিনা বৰগোহাঁই যি অসমৰ জিয়ৰী চলিত বৰ্ষৰ কমনৱেলথ গেমছ চলি থকা সময়তে অসম জিয়ৰী গৰাকীয়ে উদং কৰিছে কিছুমান কলা অধ্যায় খেল জগতৰ আহকচোন তেখেতে কিনো ক'লে আমি চাওঁ ভিডিঅ'টো তেওঁ কেইদিনমান আগতে টুইটাৰ যোগে এইখিনি কথা জনাইছে তেওঁ জনোৱা টুইটাৰখিনি আমি অসমত অনুবাদ কৰি দিলে এনেকুৱা হয় যে আজি মই অতি দুখেৰে ক'ব বিচাৰিছোঁ যে মোক মানসিক নিৰ্যাতন চলোৱা হৈছে প্ৰতিবাৰে মোৰ প্ৰশিক্ষক যিজনে মোক অলিম্পিকত পদক জয়লাভ কৰাত সহায় কৰিছিল তেওঁক বাৰে বাৰে আঁতৰাই মোক সদায় নিৰ্যাতন চলায় ইয়াৰ ভিতৰত দ্ৰোণাচাৰ্য প্ৰতাপপ্ৰাপক প্ৰশিক্ষক সন্ধ্যাগুৰুও আছে মোৰ দুজন প্ৰশিক্ষকত কেম্পত ট্ৰেইনিঙৰ বাবে বহুবাৰ হাতযোৰ কৰাৰ পাছতহে মোক দেৰিকৈ অন্তৰ্ভুক্ত কৰিছে মই এই প্ৰশিক্ষণৰ বাবে বহুত কষ্টৰ সন্মুখীন হৈছোঁ আৰু লগতে মানসিক নিৰ্যাতনৰ সন্মুখীন হৈছোঁ এতিয়া মোৰ প্ৰশিক্ষক সন্ধ্যাগুৰুং কমনৱেলথ ভিলেজৰ বাহিৰত তেখেত ভিলেজৰ ভিতৰত প্ৰৱেশ কৰাৰ অনুমতি লাভ কৰা নাই কমনৱেলথ গেমছৰ খেললৈ 8 দিন থকাৰ পূৰ্বেই মোৰ প্ৰশিক্ষণ বন্ধ হৈ গ'ল মোৰ দ্বিতীয়জন প্ৰশিক্ষকক ভাৰতলৈ উভতাই পঠিয়ালে মই বহুত অনুৰোধ কৰাৰ পাছতো এয়াই হ'ল মই বহুত মানসিক নিৰ্যাতন সন্মুখীন হৈছোঁ মই বুজি পোৱা নাই মই কিদৰে খেলত মনোনিৱেশ কৰোঁ ইয়াৰ ফলত মোৰ ৱৰ্ল্ড চেম্পিয়নশ্বিপতো প্ৰদৰ্শন বেয়া হ'ল আৰু এইবোৰ ৰাজনীতি চলাৰ পাছতো মই মোৰ কমনৱেলথ গেমছ বেয়া কৰিব বিচৰা নাই আশা কৰোঁ মই মোৰ দেশৰ বাবে এই ৰাজনীতি আঁতৰাই মেডেল লাভ কৰিবলৈ সক্ষম হ'ম জয় হিন্দ